হয় নিশ্চয়কৈ ক'ব লাগিব যোৱা নিশা এটা অভিযান চলাই বুজাই ৰখে এটা দুটা নাই ষাঠিটাকে মোবাইল চোৰাং মোবাইল ক'ব লাগিব তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে যদি কিছু দৃশ্য আমাৰ দেখাবলৈ যত্ন কৰি তেনেধৰণে দেখা গৈছে ছেমছুং কোম্পানীৰ ষাঠিটাকে মোবাইল হোজাই আৰক্ষীয়ে তিনিআলি থানাৰ ভাৰপ্ৰাপ্ত বিষয়ে অভিযান চলাই উদালি অঞ্চলৰ বিভিন্ন জেগাৰ পৰা তেওঁলোকে এনেধৰণে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মোবাইলখিনি যেনেধৰণে গেলেক্সি ছেমছুং গেলেক্সি A30 5G পৰা আদি কৰি টেবলেট দামী দামী মোবাইল আছে কিন্তু আৰক্ষীয়ে আমাক জনাব দিছে যে ইয়াত 13-14 লাখ টকা ইয়াৰ মূল্য হ'ব পাৰে বজাৰ মূল্য এইখিনি মোবাইল কোনে আনিছিল কেনেকুৱা পাইছিল তেওঁলোকে বৰ্তমান তদন্ত চলাই আছে যদিও এই সন্দৰ্ভত সোধপোছৰ বাবে কেইবাজনো লোকক আটক কৰি হোজাই আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে মই কিছু দৃশ্য মই দেখাবলৈ যত্ন কৰিম এনেধৰণে মোবাইলখিনি এটা বাকচত এটা ঘৰত লুকাই ৰখা অৱস্থাত আছিল আৰু এনেধৰণে তেওঁলোকে হোজাই আৰক্ষীৰ তিনিআলি ICA তেওঁলোকে হোজাই উদালি অঞ্চলত অভিযান চলাই এইখিনি মোবাইল জব্দ কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমান তদন্ত চলি আছে মোবাইলখিনি চোৰাং ক'ৰ পৰা চোৰাং কৰি আনি আছিল আৰু মোবাইলখিনি ক'ত লৈ যাব লৈছে আৰক্ষী লোক আছে যদি সম্ভৱ হয় দুটা কথা জানিব যত্ন কৰিম তেওঁ এই ক্ষেত্ৰত কি কয় যিহেতু তেওঁ আছিল তেওঁলোক আমাক ইতিমধ্যে তেওঁ আমাক মন্তব্য দিয়াৰ পৰা বিৰত থাকে তেওঁ যিহেতু ইয়াত বৰ্তমান ইয়াৰ তদন্ত চলি আছে পৰৱৰ্তী সময়ত হয়তো আমাক জানিব দিব ইয়াৰ লগত কোনটো চক্ৰ জড়িত আছে যিহেতু 14 লাখ টকাৰ মোবাইল আৰু ক'ব লাগিব প্ৰায় 60টাকে মোবাইল সকলো ছেমছুং ব্ৰেণ্ডৰ মোবাইল বৰ্তমান হোজাই আৰক্ষী তদন্ত কৰি আছে তদন্ত হোৱাৰ পিছত হয়তো আমাক জনাবলৈ সক্ষম আৰক্ষী অধীক্ষক মহোদয়ৰ পৰা এটা সংবাদ পোৱা হৈছিলে এটা উদালি ছিং আউট বহুত পৰিমাণৰ মোবাইল চুৰি কৰি আনি ঘৰত ৰাখিছে সেই মৰ্মে আমাৰ আৰক্ষী চাউনীৰ বিষয়া লগতে চিজিয়াৰ চেল আৰু আমাৰ ICU ডালি অজিত বৰাৰ নেতৃত্বত এটা অভিযান চলোৱা হৈছিলে অভিযানত আতিকুৰ ৰহমানৰ ঘৰত তালাচী কৰা হৈছিলে তালাচী কালত 60টা মোবাইল এণ্ড্ৰইড মোবাইল উদ্ধাৰ কৰা হৈছে আৰু জব্দ কৰা হৈছে এই 60টা মোবাইল আতিকুৰ ৰহমানৰ পুতেক ইকবাল হুছেইন তেখেত মুম্বাইত কোনো কামত কৰ্মৰত ইকবাল হুছেইনে এই মোবাইলকেইটা হয়তো মুম্বাইৰ কোনো দোকানৰ পৰা চুৰি কৰি কুৰিয়াৰ যোগে পঠাই দিছিলে আৰু কুৰিয়াৰ যোগে পঠোৱাৰ ফলত তেওঁলোকে পাইছিলে আৰু তেওঁলোকে ডিমাপুৰত বিক্ৰী কৰাৰ পৰিকল্পনা কৰিছিলে এই মৰ্মে ইকবাল হুছেইন আৰু আতিকুৰ ৰহমানৰ ঘৰত তালাচী কৰা হৈছিলেও তেওঁলোক দুজনকে পোহা নগ'ল বাপেক পুতেক তেওঁলোক আৰু তেওঁলোকৰ ঘৰত দুগৰাকী মহিলা হালিমা বেগম তেখেত আতিকুৰ ৰহমানৰ ঘৈণীয়েক আৰু নাজিমা চুলতানা তেখেত ইকবাল হুছেইনৰ ঘৈণীয়েক তেওঁলোক মানে শাহুৱেক বোৱাৰীয়েকে দুগৰাকীকে কৰায়ত্ত কৰা হৈছে আৰু সোধপোছব্যাহত আছে আৰু এই সন্দৰ্ভত এটা চমত গোচৰ ৰুজু কৰা হ'ব আৰু অনুসন্ধান কৰা হ'ব।